ডক্টর পূর্ণ ভট্টাচার্য দেবর এটি কবিতা প্রজ্ঞার বাখর খটুয়া জীবন পাঠ করবলৈ লৈছো। মোর পিতাও এগৰাকী শিক্ষক আছিল, শিশুৰ চকুত হানি দিছিল বকুলৰ গোন্ধ, নাভিত তেলখানি চোতালত বেলিৰ চাহ লেখি গা ধুইছিল, বসন পিন্ধিছিল পৰম তৃপ্তিৰে খাইছিল হিয়াৰ মাজুলীৰ তাইৰ হাতৰ এসাঁজ। পিতাৰ হাতত আছিল মহেন্দ্ৰ দত্তৰ আকাশ যেন লগা ছাতিটো, তিনি মাইল বাটৰ ভৰিৰ খোজ পিতাইৰ বাবে আছিল পবিত্ৰ উৎসৱৰ শোভাযাত্ৰা। বেতনৰ ধনখিনি হিয়া শুকাল দিছিল পিতাক, মিলাব পৰা নাছিল আখলৰ চাউল চৰুৰ অনুপাত। তাতে আকৌ সেইখিনিকে ৰৈ ৰৈ থাকোঁতে সোমবাৰ গৈ শনিবাৰত লুকাইছিল। নৈৰ পানী বাঢ়িলে গাঁৱত বাঢ়িছিল চাউল চেনীৰ দাম, মহাজনে কেজিয়ে প্ৰতি লগাইছিল স্থানীয় কৰ, বাকী বাঢ়িছিল মহাজনৰ ৰঙা খাতাত। লাজতে পিতায়ে মহাজনক দি দিছিল জহা ধান হোৱা ৰাজালিৰ কাষৰ মাটিডৰা। পকিলে টিক টিক কৰে ৰঙা হোৱা বগৰীডালৰ তলতে শিশুহঁতক যোগ কৰিবলৈ দিছিল হেঁপাহ, বিয়োগ কৰিবলৈ দিছিল উমনিয়া। আঁঠুৰ ওপৰত ধুতি পিন্ধা মানুহজনক ভাল পাবলৈ শিকাইছিল, হিংসাৰ পাৰ্থেনিয়ামৰ শিপা উভালিবলৈ বুকুত গুজি দিছিল দুপৰীয়াৰ সাহস। জাতকৰ সাধুও পঢ়ুৱাইছিল পিতায়ে, মোৰ আই যেন লগা শোকাৰ্ত নাৰীগৰাকীৰ চাদৰৰ আঁচলত বান্ধি দিছিল অনন্তকালৰ সত্যৰ সৰিয়হ। মোৰ পিতা আপোনাৰ পিতা, পিতাহঁত আচলতে সপোনেই নাছিল, সপোনক সোণৰ কলচি পিন্ধাবলৈ বাট দেখুওৱা প্ৰজ্ঞাৰ বাখৰ খটুৱা জীৱন আছিল, নহয় তাতোকৈও ঊৰ্ধত আছিল তেওঁ এগৰাকী শিক্ষক আছিল।